Hi everyone, tumalok moi YouTube ot khodai 12 e hikai thako. Etia bhabilu 11 or kisuman eneko basic bostu hiki thua 10 or bilage ghorot lockdown ot homai asa je 11 ot jabai kotike kisuman eneko basic bostu hiki thua jetia 12 jaba aru tetia tomar bahut beshi kamot ahok. Moi 12 or hello alien chapter or 10 ta video itimidde upload korisu. এইটো আকো করিম জোয়া কালে করিছো তার আগত করিছো গটিকে পিছলৈ রাখিছো 2-3 দিন পিছত দি দিম কেতিয়া 10 অর লরা জনে 11 পাবো 11 অর লরা জনে 12 পাইছে বিনা এক্সামত গটিকে বিনা এক্সামত যদি 12 পাইছে 11 অর কিছুমান বস্তু রই আহিছে তোমালোকৰ গটিকে সেই হেনেকুৱা বস্তু কোনো চ্যাপ্টাৰ নেহিকাও চ্যাপ্টাৰ হিকালে আজি এটা চ্যাপ্টাৰৰ অলপ হিকালো কালি সেইটো চ্যাপ্টাৰ নিহিকালো হেনেকা নহয় গটিকে মই 11 অত গলে কি কি বস্তু পাবা কেনেকুৱা বস্তু সদাই লাগিব 12 অৰ কি 11 অত থকা বস্তু কি 12 অত কামত আহিব দুটা বৰ্ডৰ কাৰণে গটিকে হেনেকুৱা ভিডিঅ মই ট্ৰেন্ডটো আৰম্ভ কৰিব ওলাইছো তোমালোকৰ উপস্থিতিত এই দুটা বৰ্ডৰ কাৰণে হ'ব for class 11 গটিকে এইটো মোৰ 11 অৰ কাৰণে এই বছৰৰ ইউটিউবৰ প্ৰথম ভিডিঅ' হ'ব তোমালোকৰ কাৰণে তাৰ আগতে তোমালোকক চিনাকি কৰি দিছো কেমিষ্ট্ৰি সাবজেক্টৰ বাবে এইখন তোমালোকৰ সকলোৰে চিনাকি পিৰিয়ডিক টেবুল আধুনিক পৰ্যায়বৃত্ত তালিকা কি কাৰ তালিকা মৌলসমূহৰ এলিমেন্টছ বিলাকৰ তোমালোকে জানিব লাগে টেনৰ লৰা ছলিয়ে জানা বা ছাত্ৰ ছাত্ৰীয়ে জানা যে এই বিলাকক কয় তোমালোকৰ গ্ৰুপ বৰ্গ কেইটা বৰ্গ আছে 18 টা বৰ্গ আছে ইয়ালৈকে 18 টা এনেকুৱাকে গটিকে আৰু যদি আমি এনেকুৱাকে হৰাইজন্টেলি চাও এনেকুৱাকে চাও এই আমাৰ আছে 1 2 3 4 5 6 7 আৰু এই কেটা কৰ বস্তু ইয়াৰ বস্তু এইখিনি তোমালোকে এটা ফুলমূল বস্তু জানি ললে তোমালোকৰ কামত আহিব মই ইয়াত তোমালোকক এতিয়া বৰ্ডৰ ফালে আগবাঢ়িম কি পালো আমি চ্যাপ্টাৰ আৰম্ভ কৰিম বা তেনেকুৱা চ্যাপ্টাৰ পিছলৈকে শিকিবা তাৰ আগতে জানিব লাগিব 10 অৰ লৰা ছলিয়ে জানা পিৰিয়ড পৰ্যায় কিমান থাকে আমাৰ মৌলসমূহৰ 7 আৰু কি থাকে কৈছো এলিমেন্টছ বিলাকৰ মৌল বিলাকৰ গ্ৰুপ এই বিলাক পিৰিয়ডিক টেবুলখনত এই এলিমেন্টছ বিলাক তোমালোকক যে ভৰাইছিল বহুত পুৰণা নিয়ম গুছি যোৱাৰ পিছতহে মডাৰ্ণ পিৰিয়ডিক টেবুলখন পাইছে তাৰ আগতে মেন্ডেলিফেও দিছিল তাৰ পিছত মেন্ডেলিফৰ পিছতহে এইখন পাইছে তাৰ আগত বহুত আমাৰ এনেকুৱা নিয়ম মতে কিছুমানে উলাইছিল গটিকে পিৰিয়ড গ্ৰুপ মানে বৰ্গ আৰু বৰ্গ কেইটা আছে বুলি ক'লো মই 18 এতিয়া চাও এইটো ফার্স্ট গ্ৰুপ এনেকুৱাকে চাবা এইটো সেকেন্ড গ্ৰুপ গটিকে এইটো থাৰ্ড গ্ৰুপ ফোৰ্থ গ্ৰুপ 18 নাম্বাৰছ গ্ৰুপ ঠিক আছে আৰু পিৰিয়ড বিলাক এনেকুৱাকে মনত ৰাখিবা পিৰিয়ড মানে পথালিকে যায় ঠিক আছে আৰু বৰ্গ বিলাক কেনেকুৱাকে যায় স্তম্ভ আকৃতিত যায় গটিকে তোমালোকে 10 অৰ লৰাখিনি কৈ এইখন লাগে আমাৰ চ্যাপ্টাৰ লাস্ট নম্বৰ চ্যাপ্টাৰটো আছিল কেমিষ্ট্ৰি এতিয়া তোমালোকক আহিছো মই পিৰিয়ডিক টেবুলখনৰ এইখন তোমালোকৰ মনত ৰাখা বুদ্ধি বা 20 টা লৈকে তোমালোকে মনত ৰাখিছিলা প্ৰথমটো হাইড্ৰজেন কেৱল ফৰ্মুলা বিলাক দিও কাৰণ তোমালোকক মই ভিডিঅটোৰ পিছলৈকে বুজাই যাম হাইড্ৰজেন হিলিয়াম লিথিয়াম বেরিলিয়াম বোরন কার্বন হলি কিমান আহি পালো চাও আমি নাইট্রোজেন অক্সিজেন ফ্লুরিন নিয়ন আজিও আমি দুটা পৰ্যায় পঢ়িম নিয়নলৈকে ইহতৰ সব ভিতৰৰ বস্তুবিলাক পঢ়িম গটিকে আমি হাইড্ৰজেনক আমি 1 বুলি জানো এটু কয় পৰমাণু ক্ৰমাংক বা এটমিক নাম্বাৰ এই তলত লিখাটো কয় পরমাণু ক্রমাঙ্ক বা অ্যাটমিক নাম্বার। ইয়ার দুই হব 3, 4, 5, 6, 7, 8, 9, 10। গতিকে মৌলটুক আমি এক্সেৰে বুজালো ধৰা, এইটো এক্স, আমি ইয়াত কি লিখিম জেড। জেডে কোনটো বুজাই আছে এইটো। গতিকে জেড মানে কি বুলি কলো পরমাণু ক্রমাঙ্ক। এইটো জানিলো। গতিকে ইয়াত যিমানে পরমাণু ক্রমাঙ্ক থাকে আমি তোমালোকক শিকাব লাগিব বা মই তোমালোকে শিকিও আহিছা। এটা মৌলৰ ভিতৰত কেন্দ্ৰ থাকে। কেন্দ্ৰ মানে এইটো কয় নিউক্লিয়াস। নিউক্লিয়াসত গোটেই ভৰখিনি থাকে। গোটেই ভৰখিনি কত থাকে? নিউক্লিয়াসত থাকে। গতিকে নিউক্লিয়াসৰ লগত জড়িত হৈ থকা বস্তু দুটাৰ নাম হল নাম্বাৰ অফ প্ৰোটন প্লাস নাম্বাৰ অফ নিউট্ৰন। আৰ এইটুক কয় নিউক্লিয়াসৰ ভিতৰত থকা নাম্বাৰ অফ প্ৰোটন প্লাস নাম্বাৰ অফ নিউট্রন, এইটুক কয় এটমিক মাস। এইটো এ মানে কি লিখি দিলো পারমাণবিক ভর। তোমালোকৰ অসমীয়াটো লিখি লবা পাৰমাণবিক ভৰ। গতিকে ভৰ কত নিহিত হৈ থাকে? প্ৰোটন প্লাস নিউট্ৰন। এই বাহিৰৰ এইবিলাক কয় খোল। খোল মানে সেল বুলি কয়, সেল। গতিকে এইবিলাক সেল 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 সেলবিলাকত ইলেকট্রনবিলাক ঘূৰি থাকে। প্রোটনটো হল পজিটিভলি চার্জ, নাম্বার অফ প্রোটন। নিউট্রনের কোনো ধরনের আধান না থাকে, ইয়ার চার্জ পজিটিভ, ইয়ার আধান ধনাত্মক, ইয়ার চার্জ নাই। গতিকে ইলেকট্রনবিলাক বাহিৰত যে ঘূৰি থাকে সেলবিলাকত কি ঘূৰে? ইলেকট্ৰনেৰ চাৰ্জ নেগেটিভ, প্ৰোটনেৰ চাৰ্জ পজিটিভ। এইবিলাক আমি ইটুক কব কি সেল? ফাৰ্স্ট সেল কেৰে বুজাইছি। তাৰপৰ সেলটো কি? প্ৰথম সেলটো নিউক্লিয়াসেৰ ওচৰৰটো ফাৰ্স্ট সেল বুলি কয়। তাৰপৰটো সেকেন্ড সেল, তাৰপৰটো থাৰ্ড সেল, তাৰপৰটো ফোৰ্থ সেল। এতিয়া ইলেকট্ৰনবিলাক আমি ভৰাম আৰু ইয়াতে আমি ইহতৰ মাছটো চাম, এলিমেন্টটোৰ মৌলটোৰ মাছবিলাক চাম। তোমালোকে মনত ৰাখিবা হাইড্ৰোজেনৰ মাছ কি? হাইড্ৰোজেন 1 বুলি মনত ৰাখিবা, ইয়াত জুম কৰা দেখা নাপাবা। তারপর ইয়াতে কই দিছো মাস হিলিয়ামর, এইবিলাক মুখাস্ত করিলে ভাল। এটমিক নাম্বার আছিল 2, মাস কিমান 4। এনেকুৱাকে আহি আহি আমি নিয়নত কিমান পাম? মাস 20। হলে মই ইয়াতে মাসবিলাক উপৰত লিখি দিও। হাইড্ৰোজেনৰ মাস কিমান? 1। হিলিয়ামর কিমান? 4। লিথিয়ামর কিমান? 7। বেরেলিয়ামর কিমান? 9। বরণর কিমান? 11। কার্বনর কিমান? 12। নাইট্রোজেনর 14। অক্সিজেনর 16। ফ্লুরিনর 19। নিয়নর 20। এতিয়া মোক কইছো যে তলৰটো আছিল সিৰিয়াল নাম্বাৰ মানে এটমিক নাম্বাৰ, পৰমাণু ক্ৰমাঙ্ক, আৰ ইয়াত লিখিছো এটমিক মাস। এইটো এইটোৰ কাৰণে এইটো এইটো যদি এলিমেন্ট হয় এইটো পরমাণু ক্রমাঙ্ক আর এইটো হল পারমাণবিক ভর, এটমিক নাম্বার, এটমিক মাস। গতিকে আমি ইহতক এই যে মাস পালো, মাসটো কার যোগফল বুলি শিকাইছিলো? এটমিক মাস এৰে বুজাইছিলো যে। গতিকে নাম্বাৰ অফ প্ৰোটন প্লাস নাম্বাৰ অফ নিউট্ৰন। এতিয়া তলৰটো মনত ৰাখিবা, তলৰটো যি দিছিলো এটমিক নাম্বাৰ যে আছিল, এটমিক নাম্বাৰ ইজ অলৱেজ ইকুৱেল টু নাম্বাৰ অফ প্ৰোটন। থাকিব মনত কি এইবিলাক সিম্বল? এটমিক নাম্বাৰক আমি কি কিহেৰে বুজিব পাৰোঁ? নাম্বাৰ অফ প্ৰোটন কিমানটা থাকিব। গতিকে তোমালোকে এটা কথা ক'ব পাৰিবা ইয়াত প্ৰোটন আৰু নিউট্ৰন কিমান আছে সেইটো এটা বুজিব পাৰিবা, কাৰণ মাছটো যদি 1 হয়, এইটো যদি 1 হয়, এতিয়া প্রোটন আর নিউট্রন কিমান হব? ইয়াতে প্রোটন কেইটা থাকিব? এটা। এটমিক নাম্বার মানে প্ৰোটনৰ সমান। গতিকে ইয়াত কিমান থাকিব? নিউট্ৰন। গতিকে ইয়াতে থাকিব নাম্বাৰ অফ প্ৰোটন 1। জেডৰ যিমান ভ্যালু সিমানে কি থাকিব? প্রোটন। আর নাম্বার অফ নিউট্রন কিমান থাকিব? যেহেতু মাস 1 এইটু 1 ইটু 0 হলে হে 1 হবো গটিকে ইয়াতে তুমি ইটু 1 পালা z এর লগত প্রোটন একে 1 প্লাস 0 হলে কি হবো 1 গটিকে কি পালা নাম্বার অফ নিউট্রন 0 গটিকে হাইড্ৰোজেনৰ ক্ষেত্ৰত যদি আহে এইখিনি আমি গম পালো ঠিক তেনে কান তুমি ইয়াতে কোৱা a মানে কি আছিল এটমিক মাস 4 ঠিক আছে ইটু z মানে কি আছিল নাম্বার অফ প্রোটন বা প্ৰোটনৰ সংখ্যা বা পৰমাণু ক্ৰমাঙ্ক গটিকে ইয়াৰ সংখ্যা 2 গটিকে এই দুটা যোগ কৰিলে যেতিয়া আমি মাস পাইছিলো পরমাণবিক ভর পাইছিলো এটমিক মাস পাইছিলো গটিকে আমি ইয়াত কি পাম a2 যদি 4 হৈছে প্রোটন যদি দুটা নিউট্রন কেইটা থাকিব দুটা 2 2 কিমান 4 কম পালা তাৰ মানে হাইড্ৰোজেনত প্ৰোটন এটা নিউট্ৰন নাই 1 যোগ কৰি দিবা 1 পাবা ইয়াত যোগ কৰি দিয়া 4 পাবা ইয়াত কি কব পৰিবা ইয়াত মাসটো কিমান আছে এটমিক মাস 7 গটিকে কি আছে ইয়াতে z এর ভ্যালু কি কি হবো ইয়াত z এর ভ্যালু 3 z এর ভ্যালু 3 মানে কি নাম্বার অফ প্রোটন তিনিটা সদাই জিমান থাকে ইয়াত এটমিক নাম্বার জিমান হয় নাম্বার অফ প্রোটন কিমান হয় গটিকে 7 পাবো লাগিলে নাম্বার অফ নিউট্রন কিমান পালে 7 হবো 4 plus 3 7 এইটু হল এইটু মানে কি নাম্বার অফ প্রোটন প্লাস নাম্বার অফ নিউট্রন আছে এইটু মুখে মুখে কব পারিবা এতিয়া এটমিক মাস যদি 9 নাম্বার অফ প্রোটন কিমান 4 নাম্বার অফ নিউট্রন কিমান 5 4 প্লাস 5 9 মাস কার সাম হয় কার যোগফল হয় প্রোটন প্লাস নিউট্রন এটু হওয়া বরণ 2 বরণে বরণ দেখাব নেকি 11 আছিল প্রোটন নাম্বার অফ প্রোটন মানে কি আছিল একে সমান থাকে কার লগত পরমাণু ক্ৰমাঙ্কৰ লগত প্ৰোটন সমান থাকে সদায় প্ৰোটনটো কিন্তু পজিটিভলি চাৰ্জ ইলেক্ট্ৰনৰ কথা পিছত কই আছে অলপ অলপ ইলেক্ট্ৰন বিলাক বাহিৰত থাকে গটিকে কি পালো 5 নাম্বার অফ নিউট্রন কিমান পাম ইয়াতে নাম্বার অফ নিউট্রন এনেকে লিখে প্রোটনটো এনেকে লিখে 11 হলে ইয়াত 6 কাৰ্বনৰ কি হ'ব 12 যে লিখিছো কোনোবাই কব পাৰিবানে পৰি থাকতে 12 proton kiman 6 neutron kiman 6 plus 6 12 hoy gol eikhini hoy gol tumalokor eikhini tumalokor homework thakibo kihor nitrogen oxygen fluorine aru neonor ki ki uliabo lagibo number of proton number of neutron aru atomic mass এটমিক মাস মানে দিয়াই আছে এটা দেখাই দিছো হিন্টস দিছো গটিকে এই দুটা যোগ কৰি দি ইটু পাবা ফলিট পাতাৰ দৰে কিমান হ'ব কই দিলু প্ৰোটন 7 হ'ব কাৰণ এটমিক মাস টু 14 আছিল এটমিক নাম্বার পরমাণু ক্রমাঙ্ক 7 গটিকে 7 প্লাস 7 7 প্লাস 7 প্রোটন প্লাস নিউট্রন 7 7 কিমান হ'ব 14 এই কেটা করিবা অক্সিজেনৰ মাস দিছো মাস মানে কি নাম্বার অফ প্রোটন প্লাস নাম্বার অফ নিউট্রন গটিকে আমি নিয়নলৈকে কি হিকিলু ইয়াত কিমানটা এই 10টাত কিমানটা নাম্বার অফ প্রোটন থাকে নাম্বার অফ নিউট্রন থাকে প্ৰোটনৰ লগে লগে কি সমান আছিল প্ৰোটন যিমান থাকে এটমিক নাম্বাৰ একে থাকে গটিকে z জানিলু আৰু গ্লাসত কি জানিলু এটমিক মাস জানিলু এইটো জানিলু প্ৰোটন প্লাস নিউট্ৰন জানিলু আৰু এইটো মানে কি আছিল নাম্বাৰ অফ প্ৰোটন জানিলু এইখিনি তোমালোকক দিলু আৰু বৰ্ডখন মুছি আকৌ মই ইহতৰ এতিয়া ইলেক্ট্ৰনৰ কথা বিলাক কৈ আছো ক্লাস 10 ৰ দৰে কম 11 ৰ দৰে কম 12 ৰ ইহতৰ পৰা 11 12 বট ইলেক্ট্ৰনীয় বিন্যাস ইলেক্ট্ৰনিক কনফিগাৰেচন লিখিব আহে তাকে মই এতিয়া বকিম কোৱা মতে কাম আৰু ইলেক্ট্ৰনীয় বিন্যাস আমি এতিয়া আৰম্ভ কৰো ইলেক্ট্ৰনীয় বিন্যাস ইলেক্ট্ৰনিক কনফিগাৰেচন অফ এলিমেন্টস মৌলসমূহৰ ইলেক্ট্ৰনীয় বিন্যাস অলপ আগতে ভিতৰত থকা বস্তুবিলাক গম পালা এ কি জেড কি proton, number of proton plus neutron, Z, atomic number, এই বিলাক আমি গম পালো এতিয়া নিউক্লিয়াসৰ বাহিৰত কোন থাকে এই সেল বিলাকত ইলেক্ট্ৰন প্ৰোটন পজিটিভলি চাৰ্জ ইলেক্ট্ৰন নেগেটিভলি চাৰ্জ ইহতৰ মাজত কি থাকিব এতিয়া ইন্টাৰঅ্যাকশন ইন্টাৰঅ্যাকশন তো থাকিব কিয় এইটো পজিটিভ এইটো নেগেটিভ গতিকে ইয়াৰ নিউক্লিয়াসৰ এইটো সেন্টাৰ নিউক্লিয়াস আৰু ইয়াত চাৰিওফালে কি কৰিব ইলেক্ট্ৰন বিলাকে কি কৰিব ঘুৰি থাকিব ৰিভলিউচন হৈ থাকিব এইটো সেকেন্ড সেল এইটো কি আছিল ফার্স্ট সেল ডক তোমালোক 10 ত পঢ়ি আহিছা 11 পাবা তোমালোক কে সেল বুলি জানা এল এম এন সেল these are the cells সেল মানে খোল 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ গতিকে ইয়াত ইলেক্ট্রন বিলাক খজাম এতিয়া তোমালোকে জানিছিলা k equal to ফার্স্ট সেলত কিমান ইলেক্ট্রন হাইস্ট থাকে তোমালোকে জানা 2 বুলি ঠিক আছে জানো তাৰপিছত l সেলত কেইটা আছে l সেলত আমাৰ 8টা আছে তাৰপিছত তোমাৰ এইটোত m সেলত এইটো 3 নম্বৰ সেল এইটো m মানে তাত কিমান আতিব 18 इलेक्ट्रॉन दे इবিলাক नेगेटिवली चार्ज कारण इलेक्ट्रॉन नेगेटिव लिखो আমি n সেলত কেইটা আতিব 9 কোয়াকে যায় তোমালোকৰ কেনে কোয়াকে বাড়ি আছে সোয়াসুনিয়াতে ইয়াতে 6টা বাড়িছে এনে কোয়াকে বাড়ি থাকে মই এইখিনি কেনে কা বাড়িছে তললৈকে দি আছো ভালকে গতিকে তোমালোকৰ এতিয়া অলপ বেলেগ স্টাইলত জানিলোৱা এইবিলাক কেনে কোৱাকে বাড়ি আছে এইবিলাক k সেল এনেকা লিখিছিলা l সেল m সেল n সেল ওদিকে এনে কোৱাকে আমি কৈছিলো k সেলত দুটা l সেলত কেইটা 8টা এইটো কি পালা মই দিয়া আজি অলপ আগতে মুছি দিয়া নিয়ন পালা যাৰ নাম্বাৰ প্ৰোটন ইলেক্ট্ৰন নিউট্ৰন এইবিলাক আমি আৰু এটমিক মাস উলিয়াব দিয়া আছিল প্ৰোটন নিউট্ৰন উলিয়াব দিছিল তাৰপিছত এনেকুৱাকে যাই থাকিব ঠিক আছে এতিয়া অলপ স্টাইলটো বেলেগ ইয়াতে যে সেল থাকা বুলি কৈছিল আৰু এই সেলটোতে ইলেক্ট্ৰন ঘুৰি থাকা বুলি কৈছিল বহুত মিছা কথা কৈছিল কাৰণ সেলৰ ভিতৰত থকা সাব সেলতে ইলেক্ট্রন বিলাক ঘুরে এইটো নিউক্লিয়াস আছিল কেন্দ্র আছিল পজিটিভ আছিল কিয় আছিল প্রোটনটো পজিটিভ ধনাত্মক इलेक्ट्रॉन तो की नेगेटिव ऋणात्मक গটিকে ইয়াত তোমালোকৰ নেগেটিভ টু যে ঘুৰি আছিল তাৰ পিছত ইয়াত আমি এতিয়া কিমানটা ইলেক্ট্ৰন ঘুৰি আছিল এই যে কৰিছিল এনেকুৱা ফাৰ্স্ট সেলত হাইয়েস্ট কেইটা ঘুৰিব পাৰে দুটা তাৰ পিছত আমাৰ ইয়াতে 8টা তাৰ পিছত 18টা তাৰ পিছত 32টা কেনেকৈ ঘুৰি আজি সোৱা এই যে দুটা ঘুৰিছিল ইলেক্ট্রন ফার্স্ট সেলত সাব সেল থাকে গটিকে এইটো সেল হে আছিল সেল মানে খোল খলত কি থাকে বুলি কৈছো মই এই ভালে গুছি আহা সাব সেল কি সাব সেল থাকিব মনত ৰাখিবা ফাৰ্স্ট সেল তো সৰু নিউক্লিয়াসৰ ওচৰত আছে এইটো সৰু ইয়াতে সাব সেল মাত্ৰ এটা থাকিব সাব সেলটোৰ নাম কি এস এটা সাব সেল সৰু কাৰণে নিউক্লিয়াসৰ পৰা ওচৰত আছে আৰু নিউক্লিয়াসটো এতিয়া অলপ মাজত দেখুৱাই দে গতিকে এস থাকে এতিয়া তোমালোক সোয়া 2 নম্বৰ সেলটো এইটো 2 নম্বৰ সেল এইটো দুটা সাব সেল থাকিব গটিকে এইটো 2 নম্বৰ গটিকে এইটো ফাৰ্স্ট সেলৰ এইটো নাম্বাৰ 1 টু কি বুজাইছে সেল নাম্বাৰ ফাৰ্স্ট সেলৰ প্ৰথম খলৰ এইটো উপখল এটা এইটো প্ৰথম ফাৰ্স্ট সেলৰ এইটো সাব সেল এইটো সেকেন্ড সেলটোত কি পাম হলি সাব সেল দুটা 2s 2p আরে ডাঙৰ হৈ গৈছে লৰা আগতে সৰু ৰুমৰ আছিল এতিয়া অলপ দুটা ৰুম লাগে এটা এটা তার খোয়া রুম আর এটা মোবাইল সবাই টিভি থাকা কোনে গম না পারো ঠিক আছে এইটো আর আপু ডাঙৰ হৈছে না নাই তোমালোকে চোৱাছো 3 নম্বৰ কি কি থাকিব ইয়াতে সাব সেল 3s CP CD মনে থাকিব তিনটা প্রথমটো সাবসেল এটা দ্বিতীয়টো সাবসেল 2s 2p তৃতীয়টো সাবসেল সেল 2 তৃতীয় ইটু খোল 2 তৃতীয় আর তৃতীয় খোলৰ উপখোল 2 spd আৰু চতুৰ্থটো ইটু দেখোন কিবা ডিমাৰ দৰে হৈ গৈছে ও হাহৰ ডিমাৰ দৰে ফল 4 নম্বৰটো কি থাকিব এটা সাবসেল ya jadi duta, ya jadi dinta, ya sarita, 4S, 4P, 4D, 4M. Eta tumi gote periodic table khon likhibo pariba, ekdom 118 ta likhibo pariba issa korile. Eikhini tomar pocketot thobo pariba, ihotor electron bilak keneke thake, sob janiba, eikhini jodi janisa. Kenekwa amak tumi 30 ta ba 40 ta loike janile lora bilake bhabi loy, moi bahut janu. Kintu gote khon jana manu ase. 118 লাইকে ইহতক ভিতৰত সুমাই লৈ পিৰিয়ডিক টেবুল খনৰ ইহতক ভিতৰত সুমাই লৈ এই কেটা সুমাই থাকে আৰু একদম ইয়াত 118 হে হয় গতে ইখিনিও জানে কিন্তু আমি জানিলে হল মিনিমাম 30 গতিকে 1 to 13 আমি কি শিকিম কেতিয়াবা কথা নকলে বুজি পাব লাগে ঠিক আছে আহা এটা ইলেক্ট্রন বিলাক বজাই কৰি যোৱা ফাৰ্স্ট সেলত কেইটা ইলেক্ট্ৰন আতিছিল কোৱা আগতে গম পাইছিলা ফার্স্ট সেলত দুটা গটিকে তোমালোকে ফার্স্ট সেলত যে দুটা আতিছিল এটা দুটাটো কেনে স্টাইলত লিখিবা সাব সেলত ধৰাব লাগিব গটি এই দুটা ইলেক্ট্ৰন কেনেকা লিখিছা ইটো কি কে মানে কি আছিল কোৱা 1 এই 1 এই 1 1 লিখিলু কে মানে 1 1 সাবসেল কেইটা থাকিব প্রথমটো s আৰু হাইস্ট ইলেক্ট্ৰন কেইটা আতে এতে এইবিলাক ইলেক্ট্ৰন লিখিছিল দুটা গমপালা গটিকে ফাৰ্স্ট সেলত আমাৰ দুটা ইলেক্ট্ৰন এতিয়া l সেলত সাবসেল কেইটা বুলি কৈছিলু দুই নম্বৰ 2s 2p গটিকে ফাৰ্স্ট সেলত কি ইলেক্ট্ৰন ভৰ্তি হবো s ত হাইস্ট দুটা ইলেক্ট্ৰন থাকে তাৰ পিছত কি হবো এতিয়া s ত দুটা আতিব 2s ত তাৰ মানে দুটা আতে তোমালোক মই ইয়াত ঠিকাই দিলু s বুলা সাব অরবিটাল যে থাকিলে s s টু কি অরবিট নহয় অরবিটাল সেল নহয় সাবসেল সেল মানে কি আছিল খোল নহয় ইটু উপখোল বুলি কয় গটিকে s ত হাইস্ট কেইটা দুটা জতে না থাকক কিয় 1s তে থাকক বা 4s তে থাকক s ত হাইস্ট ইলেক্ট্রন কেইটা দুটা p কেইটা চাৰিটা কৰি বঢ়াই দিয়া d কেইটা চাৰিটা কৰি বঢ়াই দিলে কি হ'ব মই চাৰিটো ভুলতে লিখি দিছো d কেইটা বাৰিব আৰু 6 ৰ লগত চাৰিটা 10 টা তাৰ পিছত s আছিল সাবসেল sp spd এতিয়া F hot keita elektron atibo kwa sarita borhai dia mane s ta mane agote ami yate direct ene ka likhisilu na prothom to highest 2 ene ka likhisilu prothomote agote class 10 or bilaga ene ka likhisila 2 tar bisot 2.1 2.2 2.3 2.4 2.5 ene kwa ka likhisilu no hoy asolote electron bilag thake sub cell bilagot bhitorot khumai thake ei ghor tut na thake ঘৰৰ ভিতৰৰ ৰুমত থাকে গটিকে আমি s p d f ত কিমান ইলেক্ট্ৰন থাকে গম পাল এতিয়া মই ইলেক্ট্ৰনীয় বিন্যাসখিনি ইখিনি বুজাবৰ কাৰণে লিখিব লগা হল ইয়াতে হলে তোমালোকে তল ৰাখাছুন আকৌ গটিকি কি হ'ব ইয়াতে ফার্স্ট সেলত সাবসেল এটা ইয়াত কেইটা থাকে দুটা sp s ত কেইটা আতে দুটা p কেইটা ইলেক্ট্রন আতিব চাৰিটা বেছি ছয়টা গটিকে কেনে কই গই আছে সা ইলেক্ট্রন ভর্তি হলে প্রথমতে কত হবো 1s2 2s2 2p6 বাপ রে বাপ ইয়াত সাবসেল কিটা থাকিব m মানে কি আছিল l মানে 2 নম্বৰ সেল আছিল ইটো এটা 3 নম্বৰ সেলত আহা এইটো 3 নম্বৰ সেল সাবসেল বিলা কি বাবা 3s 3p 3d জাগাই নাটা হল 3s ত কেইটা আতিব দুটা 6 টা 10 টা টোটাল 18 টা হৈছে নে n সেলত জাগা নাই কাৰণে গুছি আহিছো আহা জাগাই এইনেকে গুছি আহিছো এন সেলে কি বুঝিছে কে এল এম এন এন সেল মানে কি আছিল 4 নম্বৰ সেল 4 নম্বৰ সেলৰ সাব সেল কি আছিল 4s 4p 4d 4f গটিকে আমি এনেকে যাম গটিকে s ত কিটা তার বিশদ কিটা तार बिषद केटा 4 टा কই বড়াই যা 10 + 4 14 গটি কিমান দা ইলেক্ট্রন হল গনি সালে কোন পাবা 32 এই টু 24 30 32 এই যে ইলেক্ট্রন আছে তার মানে ফার্স্ট সেলৰ ইলেক্ট্রন দুটা কত থাকিব আগতে এনেকেন কম পাইছিল 2.12 গটিকে ইয়াত কি কম পালো 1s2 সেকেন্ড সেলৰ ইলেক্ট্ৰন দুটা কি কত থাকিব 1s2 কম পালো লেটেৰা হলো দেখিছা ফাৰ্স্ট সেল আছে ইমান ডাঙৰ নহয় কিন্তু আমি ডাঙৰ কই দেখিলে ডাঙৰ কই লিখাৰ পিছত সৰু সৰু লাগে সেকেন্ড সেলত কত থাকিব ইয়াতে থাকিব 2s2 2p6 আগতে s2 ভৰ্তি হ'ব তাৰ পিছত p ভৰ্তি হ'ব থাৰ্ড টুট কত ভৰ্তি হ'ব 3s2 3p6 চাৰিটা বাঢ়িছে থাৰ্ড সেল ভৰ্তি হ'ল এইটো আমাৰ ফাৰ্স্ট সেল সেকেন্ড সেল থাৰ্ড সেল ভৰ্তি হল এইটো আমাৰ ফোৰ্থ সেল ভৰ্তি হল ফোৰ্থ সেল তো এইটো ফোৰ্থ সেল আছিল ডাঙৰ সেল সাব সেল কেইটা চাৰিটা ডাঙৰ কাৰণে যিমানটা সেলৰ নাম্বাৰ থাকে সেলটোৰ নাম্বাৰ যদি সেল মানে এইটো আমাৰ 4 নম্বৰ সেল 4 নম্বৰ হোল ভাবে সাব সেল কেইটা চাৰিটা গতিকে ইয়াত কেইটা ইলেক্ট্ৰন থাকিব s p D F এনেকুৱা গটিকে মই যদি বোৰ্ডখন মুছি পেলাও তোমালোকৰ সম্মুখতে তোমালোকে মুছাৰ পিছত যদি এতিয়া কব পাৰিবানে ইলেক্ট্ৰন বিলাক কেনেকেন বজাই কৰিবা এনেকেন বজাই কৰিবানে এতিয়া নে আগৰ দিন এনেকৈ কৰিবা এনেকৈ কৰিবা নেকি নকৰো এতিয়া ইলেক্ট্ৰন বিলাক কেনেকুৱাকে ভৰাম 1s 2s 2p इटु फर्स्ट सेल और सब सेल धराम सेकंड सेल और सब सेल दुटा धराम थर्ड सेल और तीनटा सब सेल धराम फोर्थ सेल और चारटा सब सेल धराम এনেকুৱা কে ধরাম फर्स्ट सेल धराले s ত ধরাम P धराम, S धराम, P धराम, D धराम, S धराम, P हाईस्ट ताते 6 टा, 4 टा भराई दिया, D हाईस्ट किमान इलेक्ट्रॉन आते 10 टा, F हाईस्ट इलेक्ट्रॉन किमान आते 14 टा। तामाने तुमालोके एतिया गम पाला जे आगोते सेलर इलेक्ट्रॉन भराय आसिला, एतिया गम पाला जे सेलर भितरत की आसे साब सेल। আগতে খোলত ইলেক্ট্রন ভরাই আছিলা এনেকুৱাকে লিখিছিলা 2 2.1 2.2 2.3 2.4 তাৰ পিছত কি লিখিছিলা 2.8 আগতে এনেকৈ লিখিছিলা 2.8.1 2.10 ৰ ক্লাছত 2.8.2 এনেকুৱাকে লিখিছিলা এতিয়া কেনেকৈ পঢ়িম সেলৰ ভিতৰত থকা সাব সেলত হে ইলেক্ট্ৰন থাকে টেনৰ সৰু লৰা আছিলা ছোৱালী আছিলা এতিয়া ডাঙৰ লৰা ছোৱালী হলা এতিয়া মই মৌল আজি যিমান পাৰো 20 টা লৈকে তোমালোকক কৰি দিম নেক্সট ক্লাসৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিয়া আৰু ভিডিঅ' বিলাক আমি দি থাকিম এতিয়া মই তোমালোকক 20 টা বৰ্ডখন মুছি কৰি আছো কথামতে কাম আৰু আমি এই বৰ্তমান 12 টা লিখিব পাৰিছো পটাপট কৰি দিম এইকেটা আছিল মৌল আৰু ইয়াত কি লিখিম इसी इसी माने की लिखिम प्रोटॉन हिकालो न्यूट्रॉन हिकालो एटॉमिक मास पारमाणविक भर हिकालो एटा की हिकाम इलेक्ट्रॉन बिला केनेकेन हजाम इलेक्ट्रॉनिय बिन्नाक बा हज्जा बुलियो কই কিছুমান মৰমিয়া লোক অসমীয়া মানুহে গটিকে সো হাইড্ৰোজেনৰ কেইটা প্ৰোটন আছিল মনত আছে এটা প্ৰোটন আছে এটমিক নাম্বাৰ 1 প্ৰোটন পজিটিভ নিউক্লিয়াসৰ ভিতৰত প্ৰোটনটো এটা থাকিব আৰু ইলেক্ট্ৰন কেইটা থাকিব এটা গটি ইলেক্ট্ৰন এটা কত থাকিব আজি কৰি কলু ফাৰ্স্ট সেলৰ সাব সেলত থাকিব গটি কি ইটো সেল আছিল ইটো সাব সেল আছিল ইয়াত কি হ'ব সেল সাব সেল 1 কি বুজাইছে সেল সাব সেল খোল উপখোল আর মরমর ইলেকট্রন টু হিলিয়াম কি আছিল প্রোটন দুটা পজিটিভ দুটা ইলেকট্রন দুটা কি হব ফার্স্ট সেলত কেইটা ইলেকট্রন আছিল তোমালোকে জানা ফার্স্ট সেলত তোমালোকে জানা দুটা ইলেকট্রন আতে হই গল দুটা লিথিয়াম তিনটা প্রোটন তিনটা ইলেকট্রন তিনটা পজিটিভ তিনটা নেগেটিভ পুরা ধুনিয়া কই প্লাস আর মাইনাস মিলি আছে কারণে প্লাস মাইনাস সমান থাকিলে প্রোটন জিমানটা ইলেকট্রন সমান থাকিলে এই পরমাণুটো কি হয় ক্যাটায়ন নহয় অ্যানায়ন নহয় এটা অ্যাটমস হয় অ্যাটমস মানে পরমাণু হয় ইয়াতে পজিটিভ নেগেটিভ কেতিয়া আহে যেতিয়া প্রোটন আর ইলেকট্রন নিমিলে নেক্সট ক্লাসত পাম লিথিয়াম কি হবো 1s2 2s1 কিও ইয়াত তিনিটা ভরাব নোৱাৰিলু আৰে এসে তো সহ্য কৰিব লাগিব এসে দুটা হে লব পাৰে এস অৰবিটেলৰ হাইয়েস্ট ইলেকট্ৰন দুটা আমি শিকিছিলো তোমালোকে যদি মনত আছে এসৰ দুটা পি কেইটা 6টা বঢ়াই যোৱা 4টা বঢ়াই যোৱা 6টা হৈ গল একবাৰ ফুলতে মই 4 লিখিছিলো এইটো মনত আছে 4টা বঢ়াই গলা এনেকুৱা কে ইলেকট্রন গটিকে ইয়াত তিনিটা ইলেকট্রন এইটো बेरिलियम की होबो 2s2 सारिटा प्रोटॉन सारिटा इलेक्ट्रॉन बोरॉन की होबो 1s2 2s2 ओ एसर तुम्हार हाईएस्ट इलेक्ट्रॉन आतिसिल এনেকে কি চলে যে 2818 ফার্স্ট সেলত দুটা দুটা সেকেন্ড সেলত হাইয়েস্ট কিমানটা 8টা পারে s2 ভর্তি হৈ গল বাকি কি আছে p তো আছে p হাইয়েস্ট কিমান ইলেকট্রন 6টা গটিকে p হাইয়েস্ট 6টা ইলেকট্রন আতিব পারে এতিয়া 5টা হল যেতিয়া 1s2 2s2 2p1 কার্বনত ইলেকট্রন 6টা 1s2 2s2 p হাইয়েস্ট 6টা পারে এতিয়া দুটা হে ভর্তি হল ঠিক আছে এতিয়া নাইট্রোজেনত আহো 1s2 2s2 2 আকৌ ভর্তি হব আছে 2p3 7টা হল নে সোয়া 437 অক্সিজেনত কিমান হব 1s2 2s2 2p4 ঠিক আছে p কিমানটা ভর্তি হব পারে হাইয়েস্ট 6টা এতিয়া সোয়া ক্লোরিন কি হব 1s2 2s2 2p5 নিয়ন স্টেবল তোমালোকে নিয়নক সুস্থিৰ বুলি জানা ইটো সম্ভ্ৰান্ত মৌল বুলি জানা इटुक स्टेबल बुली जाना, इटुक इनर्ट गैस बुलियो कोए, पुस्तिर गैस बुली कोए, सम्भ्रांत गैस बुली कोए, कियो इहतर बुही हलत इलेक्ट्रॉन भर्ती হৈ থাকে। এতিয়া মই যদি কও সোডিয়ামত 11টা ইলেক্ট্রন আছে, কত কত ভৰাম 1s2, 2s2, 2p6, 3s1। এই 3 আৰম্ভ হল আৰু। ম্যাগনেসিয়াম কি হ'ব 1s2 2s2 2p6 3s2 এতিয়া আমি বৰ্ডখন মুছি 20 লৈকে আজি কৰো আমাৰ 12 লৈকে হৈ গল এই 10টা স্টেবল কনফিগারেশন আছে কোনোবা এই 10টাক এনে কেন লিখে নিয়ন 3s2 এইটো কোনোবা এনে কেন লিখে নিয়ন নিয়নটো মানে সুস্থিৰ যে নিয়নৰ বহিকলৰ ইলেক্ট্ৰন সম্পূৰ্ণ হৈ থাকে বহিকলটোৰ ইলেক্ট্ৰন নিয়ন হৈ গল এইখিনি 3s1 গটিকে বৰ্ডখন মুছি আছো আৰু 13 ৰ পৰা আৰু 20 লৈকে ক্যালসিয়াম লৈকে দি আছো ম্যাগনেসিয়ামৰ পৰা এতিয়া তোমাৰ 13 ৰ পৰা 20 লৈকে দিও এইটো কি লিখো জানানে এইটো পৰমাণু ক্ৰমাংক বা এটমিক নাম্বাৰ ইয়া যিমান এটমিক নাম্বাৰ থাকে হিমানটা প্ৰোটন থাকে মানে নিউক্লিয়াসটোৰ ভিতৰত প্ৰোটন থাকে যে তাক বুজায় ন গটিকে প্ৰোটন যিমান থাকে বাহিৰত সেল বিলাকৰ ইলেকট্রন হিমান থাকে 13 হলে কি লিখিবা রাইজ সকল 1s2 2s2 2p6 এখানে নিয়ন লৈকে আছে 3s s অত 3p1 s অত তোমার হাইয়েস্ট দুটা আতে p এটা আতে সিলিকন কিমান লিখিবা 1s2 2s2 2p6 সিলিকন 14 হয় 10 টা গল s অত দুটা হে আতে গটিকে দুটা ভর্তি হওয়ার পিছতহে আমি 3p1 অর পিছত 2 আহিব p হাইয়েস্ট 6টা আতে s অত কই 4টা বারে তার পিছত d আহিলে আকো 6 এর পিছত 10 হব তেনেকুৱাকে 1s2 2s2 2p6 3s2 3p3 ठीक আছে 15 হল এই 15 এইখিনি 10 সিলিকন সিলিকন গল ফসফরাস গল সালফার সালফার মানে এইখিনি আমি বহুত বোরিং হই আছো লিখত কই তোমালোকক এইবিলাক তোমালোকে শর্টকাট কৰি লিখিব পাৰা এতিয়া নিয়ন বুলি কলে কি বুজিম পাম তা মানে এই আগৰ কনফিগাৰেশনটো বুজি পাম আগৰ সজ্জাটো বুজি পাম जितु हो जाए नियन बुझाबो आरो एखिनि इलेक्ट्रॉन या टपला बनाय खुमाय थैसे तार बिषय की हबो 3s 3p4 एटा ए 6टा क्लोरीन की हबो नियन लिखिसो माने की 1s2 2p6 3s2 3p5 ओ 17 हल एटिया 18 टुक आमी स्टेबल बुली धरू नियन ग्रुप केटा आसिल तुमालोकर 18 टा आसिल आगत आमी पाइसलु जे 18 टा ग्रुप आसिल पीट 40 होई गइसे किन्तु यार डी सेल तो आहा नाइ के लगे थ्रीट की आसिल एस पी डी गटिके आमार की आसिल आगते की आसिल 1 सेल फर्स्ट सेल टु सब सेल एटा द्वितीय सेल टु सब सेल दुटा माने ए सेल टु ए खोल टु उपखोल एटा या दुटा 3 नम्बर टु आमार सब सेल केटा आहिबो लागिसिल तिनिटा आहिबो लागिसिल किन्तु दुटा होवार बिषय आमी आर्गोनक स्टेबल पालु गटिके याक स्टेबल बुली धरि लौ गटिके नेक्स्ट आमी की पोटेशियम जेतिया पाम आमी नियन टु आमी এনেকান লিখিব পাৰো এটা আৰ্গন টু লৈকে পালো যে হেতু এটা আৰ্গন লিখিব পাৰো বা এনেকান লিখি দিলো 1s2 2s2 2p6 এইখিনি মানে এইখিনি আছিল তাৰ পিছত কি আছিল 3s2 3p6 ডি নম্বৰ টু আহিব লাগিছিল 3s 3p 3d তাৰ আগত ভৰ্তি হয় তোমালোকে মনত ৰাখিবা 4s1 মানে ডি টু নাহা কই 4 কেটা ভৰ্তি হয় आर क्षेत्रत only दुटा आसिल पीरियोडिक टेबल खन मनत राखा अलप पीरियोडिक टेबलर फाले कैमरा टु घुराई दिले हल आमी आर्गनर लगे पाइसिलु सुआ आर्गनर बिषत एखिनि कय पिक ब्लक एलिमेंट कारण बहि खल बिलाक साबा ए बिलाकत पी भर्ती होई आसे एकेटा एल्युमिनियमत पी सिलिकनत पी ए बिलाक पी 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 आउटर मोस्ट इलेक्ट्रॉन माने बहि खलर इलेक्ट्रॉन टु पी भर्ती होई आसे गटिके एखिनि कय पी ब्लक एलिमेंट्स গটিকে পি গোষ্ঠীৰ মৌল বুলি কয় এইখিনি গটিকে মনত ৰাখিবা কোনটো গোষ্ঠীৰ মৌল হয় এইফালে যিমান তোমালোকে যাবা পি ব্লক এলিমেন্টছ পাবা গটিকে এইখিনি পি ব্লকস গটিকে এই আর্গন লৈকে তোমালোকে পি পালা তাৰ পিছত আহি ইয়াতে তোমালোকে এইফালে কোণাৰ ফালে আহা বহুত কষ্ট কৰি আহা তাতে পাবা কি এই দুটা কয় এস ইয়াত যিমান মৌল থাকে এইখিনি কয় এস ব্লক এলিমেন্ট এইখিনি কয় এস গোষ্ঠীৰ মৌল গটিকে এই দুটা আৰু এস পাব লগা হল যে তাৰ পিছতে ডি টু ভৰ্তি হ'ব এই গটেইখিনি ডি ইয়াৰে পৰা ইয়ালৈকে এই 10টা ডি কাৰণ ডি ইলেক্ট্ৰন কেইটা আছে 10টা গটিকে ডি এনেকুৱাকে গণি চাপাই কেইটা কয় ট্ৰানজিশন এলিমেন্ট সংক্ৰমণশীল মৌল বা ডি ব্লক এলিমেন্ট গটিকে পিৰিয়ডিক টেবুলখন নতুন কাৰণে চিনাকি হইলো আজি এস ব্লক ডি ব্লক পি ব্লক হিলিয়ামক বাদে হিলিয়ামটো কিয় ৰাখিছে কিন্তু ইয়াতে সুস্থিৰ মৌল বিলাক ৰাখিছে ইনাৰ্ট এলিমেন্ট বিলাক ৰাখিছে জিৰো ভ্যালেন্ট কাৰো লগত ৰিঅ্যাকশন নকৰা বিলাকক ৰাখিছে গটিকে কি পালো 4s2 ভৰ্তি হ'ব এছত কেইটা থাকে 3s2 3p6 4s2 গটিকে আমি কি পালো 4s2 লৈকে नेक्स्ट মই স্ক্যান্ডিয়ামৰ পৰা জিকেটা পাম কি হলৈকে জিংক লৈকে 21 অৰ পৰা 30 লৈকে নেক্সট ক্লাছত পাম তাতে আমি কি ভৰ্তি হ'ব সহায়ত এটা ৰৈ গৈছিল বস্তু এটা কোন ৰৈ গৈছিল এইখিনি জায়গাত ডি ডি ডি2 ৰৈ গৈছিল এই ডি2 ইয়াৰ পিছত আহি যাব ডি1 ডি2 3d কাৰণ 3 নম্বৰ সেলত সাবসেল কেইটা থাকিব লাগে 3s 3p 3d এই দুটা ক্যালসিয়াম আর পটাশিয়াম ভর্তি হওয়ার পিছত এই ডি গিনে ভর্তি হয় গটিকে এইখিনি আমি নাম দিছো ডি ব্লক গটিকে আজি আমি ফার্স্ট ক্লাস টু দিখলকে করিলো কারণ এইখিনি তোমালোকে কলেজত আহা আহা যেন অনুভব হোৱাৰ বাবে সকলোকে मोर चैनल टू सब्सक्राइब करी आरो लगते तुमालोकर जिमान बंधु बान्धवी आछे सबके बिलाई दी सकलोके जाते पढ़ा पाती आरम्भ करी एनेकुवाके आमी आगबारिब पारो ताके आशा करिछु आरो अनागत तुमालोकर रिजाल्ट 11ত পোৱাৰ বাবে যিখিনি হ'ব লাগে তাৰে কাৰণে ভগৱানৰ ওচৰত সেইখিনি মই তোমালোকৰ কাৰণে দোয়া কৰিছো বা প্ৰাৰ্থনা কৰিছো যিয়ে কৰিব লাগে সকলো কৰিছো আৰু পঢ়া স্টাৰ্ট কৰিছো আমি এনে কইকে আজি 20 টা লৈকে আমাৰ ইলেক্ট্ৰনিক বিন্যাস শিকিলো গটিকে আজি লৈ ইয়াতেই মই ভিডিওটো অন্ত কলি তোমালোকক মোৰ ভিডিওটো কেনে পালা কি পালা লাইক ভাল পালে লাইক কৰিবা আৰু বেয়া পালে ডিসলাইক তো কৰি দিবা আৰু যদি বেছি ভাল পোৱা আকৌ তুমি ৰঙাত সুইচ টু টিপি তুমি হেইটুক বগা বনাই দিব পাৰা তোমাৰ কথা গটিকে আজি লৈ বাই।